নমস্কার বন্ধু বান্ধবীসকল, আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ভাবিলোঁ আজি মই মোৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, কাৰণ এতিয়া আমি ওলাই আহিছোঁ ফুৰিবলৈ। আজি আমাৰ এটা বাৰ্থডে আছে, সেইকাৰণে ভাবিলোঁ বাৰ্থডেলৈ যাম বুলি এটা ভিডিঅ' কৰোঁ। আৰু এতিয়া পঢ়ি আছোঁ আমি গাড়ীত, কাৰণ মানুহজন গৈছে গিফ্ট এটা আনিবৰ কাৰণে। সেইকাৰণে বেটা আৰু মই গাড়ীতে বহি আছোঁ আৰু ইমান বেছি দুষ্ট কৰি আছে মানে, আৰু ভাবিলোঁ ভিডিঅ'টোকে ষ্টাৰ্ট কৰোঁ। হামি আহি গৈছে মানে, একদম আজি নুশুলোঁ যে, কালি ঘৰৰ পৰা আহিছোঁ আৰু আজি এতিয়া আমি আকৌ এতিয়া ফুৰিব যাওঁ। একচুৱেলি আজি আমি থাকিম বুলি আহিছোঁ, কাপোৰ চাপোৰ লৈ আহিছোঁ, কিন্তু চাই লওঁ থাকোঁ নে নাথাকোঁ, ইমান চিয়'ৰ হোৱা নাই। ইয়াত দেখিছেনে বেটাই যে অকল পেক পেকাই থাকে, এক ছেকেণ্ডো সি মনে মনে নাথাকেই মানে, সি অকলে মানে মুখখনে আকৌ পেক পেকাই থাকে। বাপেকে মিঠাই আদি দিছিলে, তাৰ মানে খেলনা বস্তু লৈ আহিছে পলিথিনটো, তাৰ যিহেতু আমি তাৰ ফ্ৰেণ্ডৰ ঘৰত যাম এতিয়া আৰু ফ্ৰেণ্ডৰ লগত খেলিবৰ কাৰণে তাৰ নিজৰ খেলা বস্তুবোৰ লৈ আহিছে। কি কি আনিছা বেটা? আ নকয় দেখোন, নক দেখাইছে, এই কিবা কিবি লৈ আহিছে আৰু খেলা বস্তু তাৰ লগৰ ল'ৰাৰ লগত খেলিবগৈ বোলে। আচলতে সি কালি আমি ঘৰ আহিলোঁ, সি অকলশৰীয়া নিচিনা হৈছে, যিহেতু আমি যোৰহাটত আছিলোঁ আৰু সি বহুত বেছি এনজয় কৰিছিলে তাত। আমাৰ ঘৰৰ ওচৰত বহুত দেখিছিলোঁ, হামি ৰখাবই পৰা নাই মানে, চাহ অকণো চাগে অনুভৱ হৈছে, চাহ অকণমান খাব লাগিব। ইমান বেছি ঠাণ্ডা পৰিছে, ঠাণ্ডা মানে গোটেই বতৰটো সেমেকা আৰু, সেমেকি থাকিলে মানে একদমেই ভাল নালাগে। মোৰে নহয় চাগে, আপোনালোকেও ভাল নালাগে ন, বতৰ চতৰ সেমেকি থাকিলে মন চনবোৰ ভাল নালাগে, অশান্তি লাগিছে, ইমান ঠাণ্ডা পৰিছে। বুঢ়া মানুহ আৰু সৰু ল'ৰা ছোৱালীবিলাকলৈ বিশেষকৈ মোৰ বহুত বেছি বেয়া লাগে বেছি ঠাণ্ডা পৰিলে, কাৰণ তেওঁলোকে বহুত বেছি কষ্ট পায়। যিহেতু মোৰ ভাগিনজনীও আছে, তাইও বহুত কষ্ট পাইছে, মানে কষ্ট পোৱা নাই বাৰু ধুনীয়াকৈ, তথাপিও ঠাণ্ডা পালে থ'লে মানে এতিয়া কি ধৰক, হাত চাত ভৰি মাৰিবলৈ অকণমান যদি কাপোৰ চাপোৰ খুলি দিব পাৰি ৰ'দত ভাল লাগে, কিন্তু তাই এতিয়া তেনেকুৱা একো কৰিব পৰা নাই। আৰু তাইলৈও মোৰ বহুত মনত পৰি আছে, আমাৰ অকণমানি ছোৱালীজনীক এৰি থৈ আহিব লগা হ'ল, আহিবতো লাগিব, কাৰণ এতিয়া বেটাৰ স্কুল মানুহজনৰ ডিউটি সবফালে মেনেজ কৰিবই লাগিব। বিয়া হ'লোঁ যেতিয়া, কমানিজনে বহুত মনত পৰিছে, যেতিয়া চাগে যাম তাই চাগে ডাঙৰেই হ'বগৈ তেতিয়া, হয়নে বেটা? ভণ্টি ডাঙৰ হৈ যাব ন আমি যাওঁতে, ভণ্টিলৈ মনত পৰিছেনে? এয়া আমি আহি পাই গ'লোঁ সেই বাৰ্থডে ঘৰ, আৰু এইফালে বেটা ফ্ৰেণ্ডে পুৰা নাচি আছে। এয়া আমাৰ চলি আছে ফটোৰ ছিজন, এই ফটো মাৰি আছে এহেঁত দুটাক, আৰু আমাৰ এহেঁত দুটা বহুত দিনৰ মূৰত লগ হৈছে, সেইকাৰণে তাহাঁতি দুটা বহুত বেছি ফূৰ্তি কৰি আছে। মই ভিডিঅ' কৰিবলৈ পৰা নাই আচলতে, আমি দুজনীও পুৰা কথা পাতি আছিলোঁ। এইখিনি বনাই আছোঁ এতিয়া আমি এনেই মানে টেষ্ট কৰিবৰ কাৰণে আৰু, মাংস অকণমান ড্ৰাইকে বনাইছোঁ, আৰু এইফালে আদা নহৰু পিচি আছে, আৰু আমি এতিয়া ভাত খাই আছোঁ হাঁহ মাংস দি, লগত কিবা কিবি আছিলে মাংস মাছ এইবোৰ আছিলে, আৰু এতিয়া আমি খাই লওঁ, খাই বৈ শুই থাকোঁ, ৰাতিপুৱা ওলাব লাগিব। গুড মৰ্ণিং, এতিয়া আমাৰ ৰাতিপুৱা হ'ল আৰু বেটাই বিস্কুট পানী খাই আছে, ইউথো উঠি আহিছে এইফালে, আৰু তাহাঁতি দুইটাই এতিয়া ফটো মাৰিলে। মাতা তোমাৰ ফ্ৰেণ্ডক, মই ভিডিঅ' কৰিছোঁ। ৰাতিপুৱা আজি বহুত দিনৰ মূৰত অলপ ৰ'দটো ওলাইছে, সেইকাৰণে আমি চববোৰ এহেঁতৰ চোতালত বহি আছোঁ, ৰ'দটো লৈছোঁ, ভাল লাগিছে, আৰু এহেঁতিও
জিটি কয় ফুর্তি করে আছে আর মানে দেখাইছো আমার মানুষখিন এনেকে বহি আছে আর এহতর পরিবেশটা দেখাম ইমান একটা সুন্দর পরিবেশ, বহুত ভাল লগা হয়। এহত বাংলোটো যত আছে মানে বহুত ধুনিয়া হয় জায়গাটো, সাইডত বাগান আছে আর তাহাতর ক্যাম্পাসটো বহুত ধুনিয়া হয়, পুরো ফুল গছ সেউজিয়া, পুরো খুব একটা শান্ত পরিবেশ। এহত বহুত বেশি ভাল লাগিছে এহত ঘর আহি। বহুত বছৰৰ মূৰত মই প্ৰাঞ্চী ঘৰত আহি চাইকেল চলোৱা আমেজটো ললোঁ। আকৌ সেই আগৰ স্কুল যাবিলাকলৈ মনত পৰি গৈছিলে চাইকেলখন চলালত। চাইকেলখন মানে একদম ভাল কণ্ডিশ্যনত নাছিলে, তথাপি তেনেকৈ চলালোঁ, দেখি ৰখিব নোৱাৰিলোঁ। তাৰপিছত আকৌ এখন দেখিলোঁ মই ট্ৰেক্টৰ, গৈ আকৌ ট্ৰেক্টৰখনতো উঠি চাবলৈ মন গ'ল। মানে একদম পুৰা ল'ৰালি কাললৈ উভতি যোৱাৰ নিচিনা লাগিলে, সৰুতে যেনিবত পাত কৰিছিলোঁ। তাৰপিছত তাহাঁতৰ ওচৰতে পানী টেংকিটো নতুনকৈ বনাই আছে, এই মানুহ দাদাজনে ক'লে চাবলৈ, এনেই গৈ চাই আহিলোগৈ। এই তলত এই ফুটাটোৰ তলত মানে পানীখিনি মানে মানে ৰখাব আৰু। অকলে একটু মেশিন আছে, হেতি এই লড়া পুরা দিছে না হিরো, হিরোয়ে ফটো মারি আছে মাকে। আমি এতিয়া ওলাই লো আঞ্জিহতর ঘরের পড়া, আর আমি ইনস্ট্যান্ট একটা পার্টি অ্যারেঞ্জ করলো, ঘরতে বনাই মেলি লই গেছো। আর কোত যাও না জানো, গই পেলে আমি তাতে পার্কত যাই, আমি গই পেলে তাতে গিয়ে খামগে আর আপনাদের খুব দেখাম আমি আজি সানডেকে কেনেদরে মানে উপভোগ করছো। এটা দুটা বাজি গল, বহুত বেশি দেরি হয়ে গল, কারণ আমি যাওয়ার কথা একেবারে ভাবা নাছিল। ব্রেকফাস্ট করে থাকিব সময়তে আমি মানে পাতিছিল যে আমি বাইরে খাবার খাম, আর সদায়তো এনেকা রেস্টুরেন্টত খাই থকাই হয়, কিন্তু এনেকে পিকনিক টাইপ গলে বহুত বেশি ভাল লাগিব। সেইকাৰণে গৈ আছো আর আপনাদের দেখাম বলকসুন। আমি আহি পাই গলো এতিয়া দিল্লীঘাট, আর এতিয়া বাজিলে কেইটা বাজিলে, 3টা বাজিলে নি, চাৰে 3টা বাজি গল, আর আমি এতিয়া আহি পাইছো। আর আমি তলতে এনেকে বিছনা চাদর এখন পাৰি বহি ললো, খোৱা বস্তুখিনি উলিয়াই ললো। আর সেই আমার কাষতে দেখিছে এয়া তেওঁলোকেও কিতা খাইছে, খানা আছে বনাই মেলি লৈ আছে। এইখিনি হৈছে হাঁহ মাংস, এইখিনি হৈছে মুরগি, আর এইখিনি হৈছে লাইশাক গাহৰি দি বনোৱা, লাইশাক গাহৰি দি বনাই আনিছে। এটা মাংস চাংস দি দিয়ক। আমাৰ খানা চানা খাই হৈ গ'ল, আৰু এতিয়া আমি ঘৰলৈ গৈ থাকিব। দেখিছে না কিমান ধুনীয়া দিল্লী ঘাট, নামরূপত আছে দিল্লী ঘাট, আর বহুত বেশি ভাল লাগছে, সব মানুষ গুছি গেছে আর আমিও গিয়ে থাকো। এতিয়া যেহেতু এতিয়া বহুত মানে আন্ধার হয়ে গেছে, সেইকাৰণে আমিও গৈ থাকো ঘরলে, ফটো চটো মারিলো, খালো বলো, বহুত ভাল লাগিলে। একচুয়ালি আমি আহিম বলে একেবারে ভাবা নাছিলো কোরবাত খাম বলে, ব্রেকফাস্ট করে থাকোতেহে আমার আলোচনা হল যে কোরবাত খাম, মানে রিজর্ট যাওয়ার কথা আছে, কিন্তু কিমানো মানে রিজর্ট বা রেস্টুরেন্টত খাই থাকিম, ভাবিলো নিজে ঘরতে বনায় আমি খাই আহো। এইখন চক দলংখন, দলংখন আমি দলঙৰ তলতে বহিলো, এনেকৈ সবে খালো, বহুত ভাল লাগিলে।
আপনার ইয়ালে আহিছে সাগে, কিন্তু আকো কইছো মই আহিছো মোৰ ভাল লাগিছে কারণে মোৰ এক্সপিৰিয়েন্সৰ ফালৰ পৰা কইছো বহুত বেছি ভাল লাগিছে আহিলো। আই কুছত উঠা বেটা, আর বেটা ইমান উৎপাত, সি কুছত নুঠে, সি খোজকাঢ়ি যাব লাগে, ইফালে রাস্তাটো বহুত বেয়া হয়। আমি এতিয়া আহি গাড়ীত বহি ললোঁ আৰু এতিয়া বহুত বেছি ভাগৰ লাগিলে কাৰণ গড়াটো নামি যাব লাগে। ইমান দূৰ ওপৰলৈ উঠিলোঁ, বহুত ভাল লাগিলে। আজি ছানডে'টো বহুত ভালকৈ এনজয় কৰিলোঁ আৰু আজিলৈ মই মোৰ ভিডিঅ'টো সামৰণি মাৰোঁ আৰু আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে, আৰু যদিহে ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ এবাৰ ছাবস্ক্ৰাইব কৰি দিব, লগতে আমাৰ ফটো কেইকপিমান দি দিছোঁ। আজিলৈ ধন্যবাদ।